2013 ৰ ৱেগনাৰ হয়, হয় ভিএক্সআই মডেল। এখনৰ ৰানিং কিন্তু অলপ বেছি আছে, আপোনাৰ 1.5 লাখ চলা আছে। আমিতো মিটাৰ টেম্পাৰিংটো জেনুইনে থাকে। হেল্ল' মাই অটো ফেমিলি, আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ স্পেচিয়েল ভিডিঅ'। টাইটেল আৰু থাম্বনেল চাই কিনে গম পাই গৈছে, আজি আহিছোঁ গুৱাহাটী বৰগাঁও টু হিল। আজি ইয়াতে আপোনালোকে বহুতে কম কম দামত গাড়ী পাই যাব আৰু চবে এটা কম দামৰ ভিতৰত গাড়ী বিচাৰি থাকে। গাড়ী দেখুৱাম, ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু শ্বেয়াৰ কৰিব, নতুন কেলে ছাবস্ক্রাইব কৰিব। দাদা আছে ইয়াৰে? দাদা ভাল, একদম বঢ়িয়া। হয়, আজি আৰু নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনাৰ। এইটোত আপোনাৰ অলপ ল' বাজেটৰ গাড়ী দেখুৱাম। হয়, তো আহক এবাৰ ওচৰত আহক, গাড়ীবিলাক দেখাই যাওঁ। ষ্টাৰ্টিঙত কিমানৰ পৰা আছে ষ্টাৰ্টিং? আজি ষ্টাৰ্টিংটো আপোনাৰ ধৰি লওক কোনোবা এখন 50,000, 60,000, 2 লাখ, 1.5 লাখ এনেকৈ কৈ ষ্টাৰ্টৰ পৰা দেখাই যাম আৰু। অ'কে, দেখাই দিয়ক ষ্টাৰ্টিং। এখন 2013 ৱেগেনাৰ হয়, হয় ভিএক্সআই মডেল। এখনৰ ৰানিং কিন্তু অলপ বেছি আছে, আপোনাৰ 1.5 লাখ চলা আছে। আমিতো মিটাৰ টেম্পাৰিংটো জেনুইনে থাকে, 1.5 লাখ চলা আছে। এখনৰ প্ৰাইচ আহিব আপোনাৰ 2,70,000 টকা। ঠিক আছে, 2,70,000 টকা ৱেগেনাৰ ভিএক্সআই। মাৰুতি চুজুকি ডিলাৰত যি গাড়ী আছে একদম জেনুইন, একো মিটাৰ টেম্পাৰিং নাই, ইঞ্জিন চিল আছে। তো এইটোৰ কাৰণে মই আহি থাকোঁ আৰু আপোনালোককো ইয়াৰ পৰা গাড়ী লৈ যাওক যিমান সোনকালে পাৰে। দাম লৈ টেনশ্যন পৰিব, দাম লৈ চিন্তা কৰিব নালাগে। তাৰপৰা আৰু যদি কিবা নিগেচিয়েট কৰাব পাৰোঁ কৰাই দিম চাই পেলাই। ঠিক আছে, নেক্সট নেক্সট এখন 2012 ৱেগেনাৰ হয়, ভিএক্সআই মডেল। এখনৰ প্ৰাইচ যাব 2,65,000। ৰিফাইনেন্স কৰিলে মিনিমাম 1 লাখ টকা ডাউন পেমেণ্ট দিলে ওলাই যাব। আৰু কমত নহয় নেকি? ডাউন পেমেণ্ট 80,000 কৰাই দিব পাৰিম। ঠিক আছে, নেক্সট নেক্সট এখন এখন কুইট আপোনাৰ 2016 কুইট, 2,70,000 টকা। 2,70,000 টকা কুইট, 70,000 দিলে ফাইনেন্স হ'ব, হৈ যাব। চিভিল ভাল থাকিলে হৈ যাব, হৈ যাব। চিভিলটো মেইন, চিভিল ভাল থাকিলে হৈ যাব। নেক্সট, কম দামৰ গাড়ী লাগে চবৰে, কৈ থাকে কম দামত গাড়ী লাগে, গাড়ী লাগে। তো ইয়াৰ পৰাও ভিডিঅ' বহুতো বনাইছোঁ, চাব আপোনালোকে, ডিছক্ৰিপশ্যনত লিংক আছে। এখন 2018 ৱেগেনাৰ ভিএক্সআই মডেল হয়। এখনৰ প্ৰাইচ আহিব আপোনাৰ 3,50,000 টকা। 3,50,000 টকা 2018 ৱেগেনাৰ হয়, 2,18,000 ৱেগেনাৰ, 3,50,000 টকা। তাৰ কণ্ডিশ্যন একদম ব্ৰেণ্ড নিউ আছে, গাড়ী একদম চাকাচাক কণ্ডিশ্যন। আহক আৰু লৈ যাওক, ফাইনেন্স কৰে। এখন আপোনাৰ ভাৰ্না এখন আছে, হয়, এখন ভাৰ্না 2010 মানৰ হ'ব। এখন আহিব আপোনাৰ 2 লাখ টকা ভাৰ্না, 2 লাখ, 2 লাখ টকা ভাৰ্না। এখন আপোনাৰ ডিজেলত হয় কিন্তু। অ'কে, সিমান নল গাড়ী দাদা, ডকুমেণ্টেশ্যন আপডেট পাব কিন্তু কেছত না, কেছত ল'ব লাগিব, ফাইনেন্সত ল'লে নহ'ব। ঠিক আছে, বাকী গোটেই ডকুমেণ্টখিনি আপডেট পাব। হয়, আমি চাই দিম। প্ৰাইচ আহিব আপোনাৰ 2,50,000 টকা, 2,50,000 টকা, 50,000 টকা লৈ যাওক। 2016 মডেল হয়, চাব পাৰে। নেক্সট কি দেখাব, একদম কম কম দাম, কম কম দামৰ গাড়ীখন অলপ বাছি বাছি দেখাব লগা হয় আমি। হয়, বহুত গাড়ী আছে। এখন আপোনাৰ ইয়ন আছে, 2012 ইয়ন, হয়, 1,90,000 টকা, 1,90,000 টকা, 2012 ইয়ন। আচ্ছা, 1,90,000 টকা। অ'কে, নেক্সট নেক্সট এখন রিচ আহিব। এখন রিচখনৰ দাম আহিব আপোনাৰ 1,70,000 টকা। অ'কে, 1,70,000, 2012 রিচ, 1,70,000 টকা। ঠিক আছে, নেক্সট এখন ওয়েগনাৰ আহিব আপোনাৰ মোটামুটি 1,70,000 বিচাৰে। এখন এখন কুইট আছে, কুইট ক্লাইম্বাৰ। এখন আপোনাৰ 2018 মানৰ মডেল হয়, টপ মডেল। আচ্ছা, এখনৰ প্ৰাইচ আহিব আপোনাৰ মোটামুটি 3 লাখ টকা ধৰি থাকক, 3 লাখ, 3 লাখ টকা ধৰি থাকক। গাড়ীখন নতুনকৈ সোমাই আমি প্ৰাইচটো চাই কিনে ক'ব লাগিব, হয়তো কমিবও পাৰে বা বাঢ়িবও পাৰে। ৰেডি নাই আপোনালোকৰ? ৰেডি নাই, ৰেডি কৰি দিম। কুইটৰো বহুতো আপোনাৰ ৰিকুৱাৰমেণ্ট থাকে। নেক্সট নেক্সট এখন ৱেগেনাৰ আছে, 2011 ৱেগেনাৰ, এলয় লাগি আছে। এখনৰ প্ৰাইচ আহিব আপোনাৰ 2,30,000 টকা, 2,30,000, 2,30,000 টকা ৱেগেনাৰ ভিএক্সআই মডেল। হয়, এখনো আপোনাৰ 2011 গাড়ী ৱেগেনাৰ হয়, ভিএক্সআই মডেল। এখনৰ প্ৰাইচ আহিব আপোনাৰ মোটামুটি 2,20,000 টকা, 40,000 টকা, 2,40,000 টকা ৱেগেনাৰ ভিএক্সআই মডেল, 2,40,000। ঠিক আছে, 2,40,000 টকাত ৱেগেনাৰ আৰু কিলো চাব পাৰি। ইমান গৰমত ভিডিঅ' কৰি আছোঁ আপোনালোকৰ কাৰণে, আপোনালোকে শ্বেয়াৰ কৰক ভিডিঅ'বিলাক যিমান পাৰে শ্বেয়াৰ কৰিব আৰু নতুন কৰিলে ছাবস্ক্ৰাইব কৰিব। নেক্সট কি দেখাব, নেক্সট ৰ'ব, ল' বাজেটত গাড়ী বিচাৰি বিচাৰি আমি দেখাই আছোঁ। হয়, চিন্তা কৰিব নালাগে, গাড়ী আছে আমাৰ তাতে, গাড়ী বহুত আছে, আপোনালোকে চাব পাৰে ইয়াতে। এখন ৱেগেনাৰ আহিব 2012 ৱেগেনাৰ ভিএক্সআই মডেল, আপোনাৰ 2,50,000 টকা। এখন 2,50,000 টকা। এখন এলটো আহিব 2017 এলটো, 2,90,000 টকা, 2,90,000 টকা, 2017 এলটো, হোৱাইট কালাৰ ভিএক্সআই মডেল।
এখন আপোনাৰ ওয়েগনার আহিব এলএক্সআই মডেল এখনৰ প্রাইস আপোনা 280000 টকা ঠিক আছে 280000 280000 টকা ওয়েগনার এখন ডিজেল ভার্না হয় 2014 ডিজেল ভার্না এখনৰ প্রাইস আহিব আপোনা 340000 টকা 340000 ডিজেল ভার্না এখন ডিজেল ভার্না 340000 টকা ভাল কৰি দেখাই দিও 340000 হয় ডিজেল ভার্না মাত্র কিমান 340000 340000 টকা 340000 টকা লৈ যাক নেক্সট গাড়ি বহুত আছে নেক্সট এখন এখন আছে 2013 ওয়েগনার এখন আমি রেডি করি আছো স্কেচো কাম আছে রেডি করি আছো এখনৰ প্রাইস আছে আপোনাৰ 260000 টকা 260000 260000 টকা ঠিক আছে তো আজি লো বাজেটৰ গাড়ি ইমানি আছিলে তো নেক্সট আৰু কম বানৰ বাজেটৰ গাড়ি খুমালে আমি আৰু আপোনালোকক ভিডিওত আপডেট দিমে তো এবাৰ আহিব শোরুমত আহিব এবাৰ গাড়ি চাই লৈ ভিজিট কৰিব বাকি মোৰ ফোন নম্বৰটো আছে অসুবিধা হলে ফোন কৰিব তো আৰু এখনি যিখিনি গাড়ি আছে কিছুমান কেছ লব লাগিব কিছুমান ফাইনেন্স লব লাগিব তো কোনকিখন ফাইনেন্স হব কোনখন কেছ হব এইখন মোক ফোন কৰি কলে হল স্ক্রিনশ্বটটো মাই ৰাখি দিব ঠিক আছে আজি ভিডিওত ইমানে নমস্কাৰ।